Questa cosa boom. Ra.
সদস্যসকল আৰু মাতৃগতৰ বিভিন্ন সদস্যসকল আৰু অতিকৈ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যি প্ৰাৰ্থনা কৰিলা তাৰ আগতে তোমালোকে গম পাইছা আজি গুণোৎসৱ নহয় জানো? গুণোৎসৱৰ কাৰণে মই আহিছোঁ নহয় জানো? আৰু এই যি আজি উৎসৱ মুখৰ পৰিৱেশ যিটো তোমালোকে এই পেৰেড কৰিছা, প্ৰাৰ্থনা কৰিছা, মই জাষ্ট দুটামান কথা কৈছোঁ। এইটো তোমালোকে সদায় কৰা নিশ্চয় আৰু সদায় কৰিবও লাগে। এইটো কৰিলে তোমালোকৰ ঘৰত যিমানবিলাক দুখ বা কিবা কষ্ট হৈছিল সেইবিলাক চব আঁতৰি যায়, মনৰ এটা কনচেনট্ৰেশ্যন বাঢ়ে, পঢ়াত মন বাঢ়ে। সেইকাৰণে এইবিলাক বিভিন্ন ধৰণৰ ব্যৱস্থা লোৱাইছে। প্ৰাৰ্থনা ভগৱানক স্তুতি কৰোঁ, তাৰপিছত স্বাস্থ্য পৰীক্ষা লওঁ। স্বাস্থ্য ভাল, স্বাস্থ্য থাকিলে এটা ভাল মন থাকিব, ভাল মন থাকিলে এটা ভাল শিক্ষাৰ এটা ব্যৱস্থা হ'ব নহয় জানো? এইখিনিতে মোৰ অকণমান ক'ব লগা আছে। তোমালোকে আমাৰ যেতিয়া আমাৰ বৰদৌৰত এটা প্ৰাৰ্থনা কৰিলে মই ভালেই পালোঁ, মই বুজি নাপালোঁ, মই শুনিছোঁ, মই ভাল পাইছোঁ। সকলোৰে এটা উচ্চাৰণ হৈছে অসমীয়াৰ যিটো তোমালোকৰ প্ৰাৰ্থনা, তাতে আৱাজটো অলপ সৰু হৈছে, আৱাজটো নহয় জানো? বাকীটো হ'লে মন কৰিছেনে অসমীয়াৰো যিটো আমাৰ প্ৰাৰ্থনা আছে ভালকৈ শিকি ল'বা, সকলোৱে গাবা। দুই নম্বৰতে আমি যিটো অসম সংগীত, জাতীয় যিটো সংগীত গালোঁ, অ মোৰ আপোনাৰ দেশ, এই গীতটো গাওঁতে মই অকল ছাত্ৰ ছাত্ৰীকে কোৱা নাই, আমাৰ শিক্ষক বন্ধুসকলকো কৈছোঁ বা আই মাতৃসকলকো কৈছোঁ। এতিয়া জাতীয় সংগীতটো গাওঁ, তোমালোকে মন কৰিবা সদায় দুখত হাতখন থৈ পেলাই গাবা, এইটো মনত ৰাখিবা। মই কেনেকৈ কৈছোঁ এইটো এইটো কেনে তোমালোক কৰা আছোঁ হাতখন দিয়া এনেকৈ হাতখন ৰাখি আমাৰ এই অসম সংগীতটো অ মোৰ আপোনাৰ দেশ এই গীতটো গাওঁতে এইটো কৰিবা দেই, মনত ৰাখিবা। আমাৰ ছাৰসকলকো কৈছোঁ এই গীতটো গাওঁতে হাতখন ইয়াত ক'ব লাগে। এইটো আৰু ৰাষ্ট্ৰীয় সংগীত গালেও গাব লাগে, এইটো অন্তৰে গোৱা হয়। এই বস্তু দুটা গাওঁতে তোমালোকে হাতখন ইয়াত থৈ পেলাই গাবা, পিছলৈকে এইটো কৰিবা নিশ্চয় কৰিবা নে নাই কৰিবা ন? অসম সংগীত অমূৰটো গাওঁতে আৰু ৰাষ্ট্ৰীয় সংগীত গালেও তোমালোকে বুকত আখ্যান থৈ পেলাই গাবা সকলোৱে, অকল তোমালোক বুলি নহয় আমি সকলোৱে এইটো কৰিব লাগে এইখিনি। আৰু তোমালোকে জানানে অসম সংগীতটো কোনে ৰচনা কৰিছিল? আমি যিটো অসম সংগীত গাওঁ অ মোৰ আপোনাৰ দেশ, কোনে ৰচনা কৰিছে, কোনে জানে বাৰু তোমালোকৰ মাজত? জাতীয় সংগীত গৈছো ৰঞ্চাই দিওঁ কোন আছিলে কোৱাচোন, ভয় কৰিব নালাগে। একে ছাৰহঁতে যেনেকৈ কৈছে ময়ো তেনেকুৱা, ভয় বোলে ভুল হ'ব নেকি, ভুল হ'লেও কোৱা কোনোবা যদি মনত ভাবি আছা, মনে আছেনে জানিবানে জানিবা জৰ্গী কোৱা নেতা হেৰি ৰবীন্দ্ৰনাথ ঠাকুৰে ৰাষ্ট্ৰীয় সংগীতটো ৰচনা কৰিছিল জনগণ মনটো, আৰু আমাৰ অসম সংগীতটো ৰচনা কৰিছিল কোনে, লক্ষ্মীনাথ বেজবৰুৱা। মনত ৰ'ব, ৰসৰাজ কওঁ আমি, সাহিত্যৰুচি কওঁ, যি কওঁ, লক্ষ্মীনাথ বেজবৰুৱাই অসম সংগীতটো ৰচনা কৰিছে। মনত ৰ'ব নে আজিৰ পৰা কোনে বুলি ক'লোঁ মই? কৈছোঁ থাকোন না, ডাঙৰকৈ কোৱা কোনে কৰিছিল অসম সংগীত ৰচনা, খেপছে গোচা বুংলাই লক্ষ্মীনাথ বেজবৰুৱা হান্নানে চাউণ্ড প্লিজ চাউণ্ড এনেকৈ ক'বা, সদায় ভাল কৰি এনেকৈ ডাঙৰকৈ ক'বা, ভুল হ'লেও আমি তেহে বুজি পাম তেওঁ ভুলকৈ কৈছে বুলি। মনৰ ভিতৰতে ক'লে ভুলকৈ ক'লে তোমালোকে শুদ্ধ নহ'বা নহয় জানো? সদায় ডাঙৰকৈ ক'ব লাগিব, আৰু তোমালোকৰ ডাঙৰ হ'ব লাগিব নে এনেকুৱা, এনেকৈ ডাঙৰ হ'ব লাগিব কি নাই? গতিকে সেইকাৰণে সদায় ডাঙৰকৈ পঢ়িবা, ডাঙৰকৈ ক'বা, ভাল কথা ক'বা, ভাল কথা শিকিবা, ভালদৰে কথা শিকিবা, তেতিয়া তোমালোকে ডাঙৰ হ'ব পাৰিবা দেই। তো ঠিক আছে, বাকী এইখিনি কথা মনত ৰাখিবা। বাকী এতিয়া ৰ'দো দিছে বেছি সময় নহয় ৰুমত যোৱা তোমালোকে দেই, তোমালোকৰ কি নিয়ম আছে সেইটো কথা থাকি যাব লাগিব।
লাসি লাসি দেই বারসো বুরসো নয় দেই র লাসি লাসি মা এসিগুলা গুব খালামো দিনে নগদান জুনিয়র বিসিকাও গুণ উৎসবা সলিগাছিনে দঙ দা বিনিনে মর্নিং এসেম্বলি যেখিনি মনে হাবাফারি হাবাফারিকো নিনে আঙ্গো এপিডি ফরমাবাই নগদান জুনিয়র গাসাই 155 নি বাংসিন ফরেসলি দঙ